মই বিধায়ক ইয়াত থকা অবস্থাত আমি বিধায়কৰ পুঁজিৰ পৰা এই এলেকাৰ বিভিন্ন উন্নয়নৰ কামত আমি আধাৰশিলা কৰাৰ কাৰণে ঠিক কৰিছিলোঁ। আজি সেই গোটেই আধাৰশিলাখিনি আজি আমি ৰাইজৰ মাজলৈ আহিছোঁ আৰু ৰাজা আৰু আমাৰ দুজন বিধায়কো আমাৰ লগত সতীৰ্থ আছে, স্থানীয় ৰাইজ আছে, কনষ্ট্ৰাকশ্যন কমিটি আছে আৰু গোটেই আমাৰ এম এল এ ফাণ্ডৰ যিখিনি আপোনাৰ আধাৰশিলা স্থাপন কৰিবলগীয়া বাকী আছিল সেইখিনি আধাৰশিলা স্থাপন কৰিছে। যোৱাকালি দেখা পাইছে দীপ্তৰঞ্জন শৰ্মাকৈ যে পৰম্পৰা বিধায়ক জ্যোতি গোস্বামীয়ে কেইবাটাও পঞ্চায়তত আধাৰশিলা কৰিছে দ্বিতীয় পঞ্চায়ত আঁচনিৰ আগত, সেইটো তেওঁৰ কি এক্তিয়াৰত কৰিছে মই নাজানো। হিমন্ত বিশ্ব শৰ্মাৰ নিয়মটোৱেই হ'ল অনিয়ম। মই ইয়াৰ বিধায়ক আছিলোঁ, ইয়াৰ বিধায়ক পুঁজিৰ পৰা মই কৰিছোঁ, তেওঁ কোনো চেংচন নাই, কেনেদৰে তেওঁ কৰিছে সেই কথাবিলাক মোৰ বোধগম্য নহয়। এইটো হ'ল যেতিয়া চাকিটো নুমাবলৈ হয় তেতিয়া চাকিটো পোৱাকৈ জ্বলে, এতিয়া তেওঁলোক জ্বলিছে সেইকাৰণে নুমাব। আজিৰ তাৰিখত তেওঁ লাজ লাগিব লাগিছিল, ইমান বুকু পিন্ধাই থাকে হিমন্ত বিশ্ব শৰ্মাই, আজিৰ তাৰিখত এটকাকৈ আকৌ এটকাতকৈ বেছি পেট্ৰলৰ দাম বঢ়াই দিছে, আকৌ বুকু পিন্ধাই কৈছে যে ফাইনেন্সিয়েল পজিশ্যন মোৰ ভাল। এই যে পেট্ৰলৰ পাম্প পেট্ৰলৰ দাম যে বঢ়াইছে কাৰ কাৰ টেটুত ধৰিছে, এই দুখীয়া মানুহসকলৰ কাৰণে ধৰিছে। এতিয়া আকৌ সংখ্যালঘু ওচৰত আহি পেলাই তেওঁ হাতযোৰ কৰিছে, আকৌ এই মহিলাকে কৈছিল যে সংখ্যালঘু মহিলাসকল সন্তান জন্ম দিয়া মেচিন, কিমান বেয়া বেয়া তুচ্ছ তাচিল, মেয়াৰ ভোট নালাগে, মই ইলেকশ্যনৰ সময়ত ময়ে কম মেয়াৰ ভোট নালাগে, এতিয়া আহি মেয়াৰ ভৰিত ধৰি পেলাই ভোট বিচাৰিবলৈ আহিছে। গতিকে তেওঁৰ এই দুমুখীয়া চাৰিমুখীয়া কথা বতৰাবিলাক ধৰা পৰিছে। আচলতে প্ৰত্যেকটো আমাৰ আমাৰ ধৰ্মটো আছে যে আমাৰ কিছুমান মিৰ্জাফৰ বুলি কয়, মিৰ্জাফৰবিলাক আছে যেনে আমাৰ ফুলপথে পৰিচালনা কৰিব চেষ্টা কৰে। এইটো যোৱাবাৰ জিতু গোস্বামী ডাঙৰীয়া মোৰ লগত উঠিছিল, উঠোঁতেও এই লোকসকলে তেনেধৰণে এটা অৱস্থা কৰি দিছিল যে একদম আকাশ বতাহ একদম মুখৰিত কৰিছিল, পিছত আপোনাৰ বেয়াকৈ হাৰিলে। গতিকে সেই ধৰণৰ কথা বতৰাবিলাক আজি কৰি এটা ক্ষমতা ইমান ধৰণৰ আপোনাৰ অপপ্ৰয়োগ কৰিব বিচাৰিছে। দুদিন আগতে এটা নচিজ ট্ৰেঞ্চফাৰ হৈছিলে আমাৰ জোনমণি ৰাভাৰ কেছত, সেইজনক আকৌ লৈ আনিছে, লৈ আনিবলৈ ভাবিছে। মই ইলেকশ্যন কমিশ্যনাৰ আছে, আইন আছে, আদালত আছে, গতিকে এই কথা বতৰাবিলাক ইমান সহজ নহয় তেওঁ ভাবিছে। আৰু এই মানুহসকল মানুহসকলক যিসকলে তুচ্ছ তাচিল্য কৈছে, মেয়াৰ ভোট নালাগে বুলি কৈছে, তাৰপিছতে এই মানুহসকলক বিভিন্ন ধৰণৰ ভয়ভীত খুৱাইছে। এই মই এতিয়া ক'ব খুজিছোঁ যে আমাৰ ৰকিবুল হুছেইন ইয়াৰ বিধায়ক আছিল, ইয়াৰ পৰা গৈ পেলাই মন্ত্ৰী হৈছে, গতিকে ইয়াৰ দায়িত্ব আমাৰ আছে, কংগ্ৰেছ দলে ইয়াৰ দায়িত্ব আছে, আৰু ছাব্বিছৰ আগততো মুখ্যমন্ত্ৰীয়ে ভাঙিব। গতিকে এই লোকসকলে কেতিয়া বুজি নাপায় নেকি, আৰু তুচ্ছ তাচিল্য কৰি এই মানুহবিলাকক যিটো অপমান কৰিছে, অপমানৰ পুতক এই মহিলাসকলক যে কৈছিল যে সন্তান জন্ম দিয়াৰ মেচিন, তাত মই কেতিয়াও ভোট ল'বলৈ নাহো, আজি কিটো সতৰে আহিছে। গতিকে আমাৰ দুয়োকে ইবলিছ বুলি কয়, আমাৰ ইয়াত ইবলিছ ইবলিছ চৈতান, ইবলিছ চৈতান দুয়োক লগত লৈ যদি ভাবিছে বৈতৰণী পাৰো মুখ থাকে চাহ খাব, সকলো শ্ৰেণীৰ ৰাইজ আমাক লাগে, আমাৰ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমাক সকলোকে লাগে। আমিতো মিলা প্ৰীতি বিচাৰোঁ, আমি হ'ল ধৰ্ম নিৰপেক্ষৰ পক্ষে। আৰু তেওঁলোকে সেইকাৰণে আপোনালোকে দেখিছে যে যিসকলে বিভিন্ন ধৰণেৰে আজি আজি গৌৰৱ গগৈ ডাঙৰীয়াক এই ধৰণৰ টেটু চেপি ধৰিবলৈ বিচাৰিছিল, ৰাইজক ৰাইজে তেওঁৰ বিৰুদ্ধে বিজেপিৰ বিৰুদ্ধে ৰাইজে গৌৰৱ গগৈ ডাঙৰীয়াক জিকালে, কিমান আপোনাৰ প্ৰশাসন লগাইছিল। গতিকে প্ৰশাসনৰ লোকসকলকো কৈছোঁ যে মই দিল্লীলৈকে যাম, ইলেকশ্যন কমিশ্যনক লগ ধৰিম, লগ ধৰি ক'ম যে আপোনালোকে নিউট্ৰেলি ইয়াৰ কৰক, আমাৰ ক'বলগীয়া একো নাই, আৰু যদি নকৰে তেতিয়াহ'লে আদালত আছে, আইন আছে, আমি আমাৰ ইয়াৰ মানুহ আছে, ইয়াৰ মানুহক চিনি নাপায়, আমাৰ মানুহ সেইসকলৰ লগতে যাব আৰু ভোটটো দিওঁতে হাতৰ চিনৰ কংগ্ৰেছত। কিন্তু তেওঁলোকে এটা ৰাজহুৱা বাবে কেলৈ অভিযোগ দিছে যে আপুনি সাংসদ কদবৰ্জক লৈ প্ৰাককলন উল্লেখ নকৰাকৈ ভুৱা আৰু টুপি পিন্ধা ৰাজনীতি কৰি আছে, আধাশিলা স্থাপন কৰি আছে। আমাৰতো টুপি পিন্ধে, তেনেকৈ কৈছে, টুপি নিপিন্ধা কেনেকৈ, আমাৰতো মানুহবিলাকে টুপিটো পিন্ধে, টুপি নিপিন্ধা কেনেকৈ, কি কৈছে তেওঁলোকে যে আপোনালোকে ভুৱা আধাশিলা স্থাপন কৰি ৰাজনৈতিক চমক সৃষ্টি কৰিছে। কিহৰ ভুৱা, এইটো বিধায়ক মই নাছিলোঁ নেকি, বিধায়ক পৰিযোগ সব লিখাই আছে, তেওঁলোকেহে কৰি আছে এইবিলাক ভুৱাটো নকওঁ, ৰাইজে বুজি নাপায় নেকি, ৰাইজে কৈছে মিয়াৰ ভোট নালাগে, এতিয়া মিয়াৰ ভোট লাগে নে নালাগে সেইটোৰ উত্তৰহে লাগে, কোৱা নাছিল চাচাম আমাৰ ভোট নালাগে, কোনে কৈছিল, মহিলাসকলক কৈছিল যে সন্তান জন্ম দিয়া মেচিন, এতিয়া ভৰিত ধৰি তৎপৰ নাই মানুহবিলাকক। আৰু আপোনালোকে চাব যিমান এতিয়া উজনি অসমৰ আহোমবিলাকে আহোমসকলে লগ এৰিছে, মৰাণমটকে লগ এৰিছে, টিগানেলে লগ এৰিছে, বঙালী হিন্দু মানুহখিনিয়ে লগ এৰিছে, এতিয়া মিয়াক লগা হৈছে, মিয়াৰ মুখ থেকেচা পোৱা নাই, দুই এটা ইবলিছক লৈ বৈতৰণী পাৰ হ'বলৈ গৈছে। মোৰ আমাৰ কথা কি কৈছে, কি আমাৰ এম পি এম পি প্ৰদ্যুৎ বৰদলৈ ইয়াৰ হয়নে নহয়, প্ৰদ্যুৎ বৰদলৈ ইয়াৰ এম পি নহয় জানো, এইখিনি জেগাৰ ঠাই প্ৰদ্যুৎ বৰদলৈ এম পি হয়নে নহয়, ইয়াত জ্যোতি গোস্বামী এম পি নেকি, জ্যোতি গোস্বামী ইয়াত এম এল এ নেকি, কিয় প্ৰাককলন এম পি এম এল এ ফাণ্ড এম পি ফাণ্ড কিয় প্ৰাককলন,
তেওঁলোকৰ কি কলনিটো, তেওঁ যে বিধায়ক নহৈ পেলাই ইয়াত যে অনাধিকাৰ প্ৰৱেশ কৰিছে, ইয়াত হাৰি যোৱা মানুহ নহয়, তাত লিখিব লাগিছিল যে মই হাৰি যোৱা ৰাইজৰ দ্বাৰা প্ৰত্যাশিত সামগ্ৰী সমষ্টিৰ বিধায়কৰ প্ৰত্যাখ্যানে কৰিছে, হাৰিজনে হাৰি যোৱা এজনৰ ইমান বৰ বৰ কথা, এই দুই এজনক আমাৰ মানুহবিলাকক ইমান চিন্তা কৰিব নাই, যিকেইটা তেওঁলোকৰ লগত ধৰিছে ইলেকশ্যনৰ পিছদিনা সেই ইবলিছৰ ডিঙিত ধৰিব যে ইমান পইচা খালি এটাও ভোট দিব নোৱাৰিলে। আজি মই ইলেকশ্যন কমিশ্যনৰ আৰু ভুক্তভোগী অৰুণোদয় বা বেলেগ আঁচনি পোৱা এই লোকসকলে এজাহাৰ দিছে, সেই এজাহাৰৰ ভিত্তিত আমি এখন আইনৰ আশ্ৰয় ল'ম, ইলেকশ্যন কমিশ্যনক যাম, মই দিল্লীলৈকো যাম, তেওঁক আপোনাৰ আইনগতভাৱে চুচুৰাই লৈ যাব, গম পোৱা নাই এতিয়া অলপ এইবিলাকত দেখিছেতো যিকেইটা ঘৰলৈ গৈছে সেইকেইটা ঘৰতে যেতিয়া ইলেকশ্যনৰ পিছদিনা চেণ্ডেল খুলি সোমাবলৈ দিব সেইদিনা গম পাব যে মই কি কৰিলোঁ। এতিয়া যিকেইটা খাই আছে সেইকেইটা কাৰ কংগ্ৰেছৰে খাই আছে, কোনে বুজি নাপায়, হয়নে নহয়? আপোনালোকেও জানে, তেওঁলোকেও জানে, তেওঁলোকৰ ঘৰেও জানে, তেওঁলোকৰ ল'ৰা ছোৱালী সোধক, দহ পইচা এটা নিয়াৰ ভোট নালাগে কোৱাৰ পিছত আকৌ কি আছে? আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াইতো নিজৰ কথা ৰাখে, তেওঁতো কয় যে ইলেকশ্যনৰ সময়ত নহয় মই গৈ পেলাই ক'ম মিয়াৰ ভোট নালাগে আপোনালোকক, এতিয়া কওক মিয়াৰ ভোট লাগে নে নালাগে। অন্যায়ভাৱে মানুহক তুচ্ছতাচিল্য, এই যে আমাৰ ডেড বডিৰ ওপৰত যে জঁপিয়াইছিল সেই কথাটো কি হ'ব, সেইবিলাকৰ পুতক নতুলিব, এই যে আমাৰ যে মেচিন বুলি কৈছিল মহিলাক সেই তাৰ পুতক নতুলিব, এই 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 আঙুলিটোৰে কি পাপ কৰিব নেকি আমাৰ মানুহে, এটা এটা বিজেপিক ভোট দিয়া মানে পাপ হ'ব, পাপৰ সেই যে ডেড বডি আমাৰ মানুহজনক যে মৰিলে, মৰাৰ পিছত ডেড বডিত যে জঁপিয়ালে তাৰ প্ৰত্যুত্তৰ আমাৰ এই হাতৰ আঙুলিয়ে নিদিব নেকি, পাপ কৰিব নেকি, এইটো পাপ পাপ পুণ্যৰ কথা, পাপ পুণ্য, পুণ্য যোনে হয় এবাৰ বিজেপিৰ বিৰুদ্ধে দিব, বিৰুদ্ধে দিব, আৰু যোনে পুণ্য লাগে পুণ্য পুণ্য বিচাৰে তেওঁ কংগ্ৰেছৰ পক্ষে দিব, যোনে পাপৰ সংগী হয় পাপ পাপ তেজ হাতৰ আঙুলি তেতিয়াহ'লে তেওঁলোকে বিজেপিক দিব, পাপ কৰিব নে পুণ্য কৰিব ৰাইজে সিদ্ধান্ত ল'ব। কালি দীপৰঞ্জন শৰ্মা হয় মই তেখেতৰ কথা এটা নহয় আছে সামগ্ৰীত, কিন্তু ফাইনেল হুইচেলটো বাকী আছে আজি বুলি নহয়, হুইচেলটো এইটো হুইচেল মৰা খেল হ'লে তেওঁলোকে জিকিব, এইটোতো হুইচেল মৰা খেল নহয়, আৱেগ অনুভূতি ৰাইজৰ জীৱন মৰণৰ খেল, তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আমি আকৌ NRC কৰিম, এই মানুহবিলাকক 1951 চনৰ কাগজ আছেনে নাই চাম, সেইবিলাকহে মূল কথা, ক'ৰ আঁচনি কি প্ৰাককলনৰ কথা কয়, ইয়াত কৈছে যে 1951 চনৰ আগত আমি আগৰ কাগজ চাম, আকৌ NRC ইমান সুপ্ৰিম কোৰ্টে দিয়াৰ কাগজ, ৰকিবুল হুছেইনে ইয়াত দায়িত্ব সহকাৰে কৈছে তেনেকুৱা 50টা হিমন্ত বিশ্ব শৰ্মাই আমি যদি আমাৰ ইয়াৰ পৰা জিকো এটা নোম লৰাব নিদিওঁ মই সামগ্ৰী সমষ্টিৰ মানুহক, আমাক ভোট দিয়া ভোট নিদিয়া সকলৰ মোৰ দায়িত্ব আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত, News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।